হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2026 ফুড মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰি জবছ আছাম প্ৰাইভেট জব ভেকেঞ্চি। তো ফুড মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰি ফালৰ পৰা বহুকেইটা ভাল পোষ্ট মুকলি কৰা হৈছে। তো যিসকলে প্ৰাইভেট ছেক্টৰৰ জব বিচাৰি আছে, আজি ভিডিঅ'টোত মই যিকেইটা পোষ্ট লৈ আহিছোঁ এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। তো আগৰ আপোনালোকে যিসমূহ পোষ্ট, আগৰ পোষ্টটো বহুতসমূহ পোষ্ট এপ্লাই হৈ আছে এতিয়াও। তো আপোনালোকে আগৰ ভিডিঅ'কেইটাটো চাই পেলাই যদি ইণ্টাৰেষ্টেড হয় আবেদন কৰি ল'ব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা জনাই থ'ব বিচাৰোঁ, মই কেৱল আপোনালোকৰ কাৰণে জবৰ ইনফৰমেশ্যনসমূহে লৈ আহোঁ। আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে, আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। ইয়াৰ পিছত আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে। প্ৰাইভেট কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে। প্ৰাইভেট কাৰ ড্ৰাইভাৰৰ কাৰণে পোষ্টটো মুকলি কৰা হৈছে। তো গাড়ী চলাবৰ কাৰণে প্ৰাইভেট কাৰ ড্ৰাইভাৰৰ কাৰণে পোষ্ট মুকলি কৰিছে। তো যিসকলে ড্ৰাইভাৰৰ পোষ্ট বিচাৰি থাকে, আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। জব লোকেশ্যনটো হৈছে গুৱাহাটী। ৰিক্ৰুইটমেণ্টৰ কাৰণে ভেলিড LMV লাইচেঞ্চ আপোনালোকৰ থাকিব লাগিব। মিনিমাম 5 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব গাড়ী চলোৱা, আৰু অন কোম্পানী পে'ৰুলত আপোনালোকে কাম কৰিব লাগিব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয়, ইচ্ছুক প্ৰাৰ্থীসকলে এটা কণ্টেক্ট নম্বৰ দিয়া হৈছে 9181115595। এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে বা ইয়াৰ কাৰণে দৰমহা কিমান টকা দিয়া হ'ব, শিক্ষাগত অৰ্হতা কি লাগিব, কেনেকৈ কি গাড়ী চলাব লাগিব, তো সকলোখিনি আপোনালোকে এই নম্বৰটোত যোগাযোগ কৰি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 22 ফেব্ৰুৱাৰীলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে। জেৰিকো ফুডছ এণ্ড বিভাৰেজ LLP কো-পাৰ্কাৰ অফ কেম্পা কোলা মাল্টিপল পজিশ্যন ইন নন এলকহলিক বিভাৰেজ মেনুফেকচাৰিং। তো এই পোষ্টটো মুকলি কৰা হৈছে কেম্পা কোলা, যিসমূহ কোকা কোলা কেম্পা, তো তেনেকুৱা ইণ্ডাষ্ট্ৰি মানে বিভাৰেজ ইণ্ডাষ্ট্ৰি ফালৰ পৰা, ফুড বিভাৰেজ ইণ্ডাষ্ট্ৰি ফালৰ পৰা পোষ্ট মুকলি কৰিছে, যিসমূহ আপোনালোকৰ নন এলকহলিক, ইয়াতে কোনো ধৰণৰ এলকহল মিছ নাই, নন এলকহলিক যিসমূহ প্ৰডাক্ট, সেই প্ৰডাক্টসমূহ মেনুফেকচাৰিং কৰা কোম্পানী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে। ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। জব লোকেশ্যনটো হৈছে চাংচাৰী, নৰ্থ গুৱাহাটী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে। পোষ্টসমূহ মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো আছে মাইক্ৰ'বায়'লজিষ্ট IPQP লাইন ছেমিষ্টাৰৰ কাৰণে পোষ্ট মুকলি কৰিছে। তাৰপিছতে আছে প্ৰডাকশ্যন এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে। ইয়াৰ পিছতে আছে লেবেলিং অপাৰেটৰ, তো বটলসমূহত যিসমূহ লেবেল লগোৱা হয়, সেই লেবেলিং অপাৰেটৰৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে। তাৰপিছতে আছে বল মল্ডিং অপাৰেটৰৰ কাৰণে পোষ্ট মুকলি কৰিছে। ইয়াৰ পিছতে আছে ফিলিং অপাৰেটৰ, তাৰপিছতে আছে WTP অপাৰেটৰ। তো বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। আপোনালোকে যদি ফুড বিভাৰেজ ইণ্ডাষ্ট্ৰীত জব কৰিব বিচাৰে, এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ কাৰণে এক্সপিৰিয়েঞ্চ বিচৰা হৈছে এক্সপিৰিয়েঞ্চ ইন নন এলকহলিক বিভাৰেজ ইণ্ডাষ্ট্ৰী প্ৰিপেড। তো যোনসকলৰ নন এলকহলিক বিভাৰেজ ইণ্ডাষ্ট্ৰীত আগতে কাম কৰা এক্সপিৰিয়েঞ্চ আছে, তেওঁলোকে যদি আবেদন কৰে, তেওঁলোকক প্ৰিপেড দিয়া হ'ব বুলি কোৱা হৈছে। বাকী ফ্ৰেছাৰসকলেও আবেদন কৰিব পাৰিব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয়, ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে, তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি দিব। আৰু যেতিয়া আপোনালোকে এই মেইলত বায়'ডাটাখন চেণ্ড কৰিব পোষ্টটোৰ কাৰণে আবেদন কৰিবলৈ, ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেট দিয়া হৈছে 22 ফেব্ৰুৱাৰীলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে। ড্ৰিম এছ'চিয়েটৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। ফিমেল টেলিকলাৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে। জব লোকেশ্যন হৈছে নগাঁও। তো নগাঁও ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে। যিসকলে নগাঁৱত জব বিচাৰি থাকে, ফিমেল টেলিকলাৰৰ কাৰণে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰিব বিচাৰে ড্ৰিম এছ'চিয়েটত, তো এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব।
ৰিক্ৰুটমেণ্টৰ কাৰণে মিনিমাম 6 মাহৰ এক্সপিৰিয়েন্স বিচাৰিছে আৰু লগতে ফিমেল কেণ্ডিডেট বিচৰা হৈছে অনলি ফিমেল সকলে হে পোষ্টৰ কাৰণে আবেদন কৰিব বাকি সকল কেণ্ডিডেটে আবেদন নকৰিব আপোনালোকৰ মিনিমাম 6 মান্থৰ এক্সপিৰিয়েন্স থাকিব লাগিব টেলিকলাৰৰ ওপৰত পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো পাৰ্টি সকলে এতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 21 ফেব্ৰুৱাৰী লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেনুফেকচাৰিং কোম্পানী ফালৰ পৰা এক্সিকিউটিভ আৰু এসিস্টেন্ট পাৰচেজ মেনেজাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে জব লোকেশন হৈছে পানবজাৰ গুৱাহাটীত এই পোষ্টটো মুকলি কৰিছে এক্সপিৰিয়েন্স 3 পৰা 5 বছৰ মেনুফেকচাৰিং ইন্ডাষ্ট্ৰীৰ ওপৰত আপোনালোকৰ এক্সপিৰিয়েন্স বিচৰা হৈছে এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 3,60,000 টকা পাৰ এনুৱেল ইনকাম যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি আপোনালোকে পাই যাব এলিজিবিলিটি ক্ৰাইটেৰিয়া এনি গ্ৰেজুৱেট ডিপ্লোমা ইন মেকানিকেল তো যোনসকলে গ্ৰেজুৱেট বা ডিপ্লোমা মেকানিকেল কৰিলে তো তেওঁলোকে আবেদন কৰিব পাৰিব বহুতে কমেন্ট কৰি থাকে মেকানিকেলৰ পোষ্ট লাগে বা ডিপ্লোমা পোষ্ট লাগে তো আপোনালোকে যদি ইন্টাৰেষ্টেড হয় পোষ্টৰ কাৰণে আবেদন কৰি ল'ব গুড ফ্লুয়েন্সি ইন ইংলিশ হিন্দী এণ্ড লোকেল লেংগুৱেজ লগতে ইংলিশ আৰু হিন্দী এই গোটেই লেংগুৱেজ কেইটা ভালদৰে জনা হ'ব লাগিব নলেজ বিচৰা হৈছে টেক্সন এণ্ড HSN কোডৰ ওপৰত ইয়াৰ লগতে নলেজ বিচাৰিছে ইম্পৰ্ট এণ্ড এক্সপৰ্ট প্ৰচিডিউৰছ কাস্টমাৰ্স বেংক ইন্স্যুৰেন্স ডকুমেন্টেশন এণ্ড ফৰ্মেলিটিজ তো এইখিনিৰ ওপৰত আপোনালোকৰ নলেজ বিচৰা হৈছে ইয়াৰ লগতে বহুকেইটা স্কিল বিচাৰিছে গোটেইখিনি আপোনালোকে ভালদৰে এবাৰ পঢ়ি চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 23 ফেব্ৰুৱাৰী লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেভেৰিক টেকনলজিছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে সাৰ্ভিস ইঞ্জিনিয়াৰৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে গুৱাহাটী হেডকোৱাৰ্টাৰ নৰ্থ ইষ্টৰ ফালৰ পৰা ইণ্ডাষ্ট্ৰি টাইপটো হৈছে টেকনিক্যাল এডুকেশ্যন সলিউশন এণ্ড সাৰ্ভিস এডুকেশনাল কোৱালিফিকেশন এই পোষ্টৰ কাৰণে বিটেক ইলেক্ট্ৰিকেল ইনষ্ট্ৰুমেন্টেশন মেকানিকেল এণ্ড অটোমোবাইল ইঞ্জিনিয়াৰিং বিচৰা হৈছে প্ৰিফেড পাই যাব যোনসকলৰ এক্সপিৰিয়েন্স আছে হেন্ডলিং লেবৰেটৰী ইকুইপমেন্ট এণ্ড ৰিলেভেন্ট ফিল্ডৰ ওপৰত তো তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেড দিয়া হ'ব স্যালাৰি নো বৰ ফৰ সুইটেবল কেণ্ডিডেট তো পোষ্টৰ কাৰণে কিমান টকা দৰমহা দিয়া হ'ব ইয়াতে মেনশন কৰা হোৱা নাই যোনজন কেণ্ডিডেট ইয়াতে যোগ্য হ'ব তেওঁক এটা যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি দিয়া হ'ব কেণ্ডিডেটজনৰ ওপৰত ডিপেন্ড কৰি যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি পাই যাব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 22 ফেব্ৰুৱাৰী লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জে ইনফাটেক প্ৰাইভেট লিমিটেড কোম্পানী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে ইঞ্জিনিয়াৰৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে শিলচৰৰ লোকেশনত তো শিলচৰ ISBT লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে আপোনালোকে যদি আগ্ৰহী হয় এই ইঞ্জিনিয়াৰ পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা BE ডিপ্লোমা ইন সিভিল ইঞ্জিনিয়াৰিং বিচাৰিছে লগতে এক্সপিৰিয়েন্স বিচাৰিছে 2 পৰা 4 বছৰ প্ৰভেন এক্সপিৰিয়েন্স ইন হাইৱে ৰোডছ প্ৰজেক্ট মেন্ডেটৰী তো এইখিনিৰ ওপৰত আপোনালোকৰ 2 পৰা 4 বছৰ এক্সপিৰিয়েন্স থাকিব লাগিব মেন্ডেটৰী জয়নিং প্ৰিফাৰেন্স ইমিডিয়েট টু 15 to 20 ডেজ 15 পৰা 20 দিনৰ ভিতৰত আপোনালোকৰ জয়নিং কৰা হ'ব তো পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 22 ফেব্ৰুৱাৰী লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কামিয়া গ্ৰুপৰ ফালৰ পৰা তো পোষ্টটো মুকলি কৰিছে এটা গ্ৰুপৰ ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে MIS ট্ৰেইনাৰ এক্সপিৰিয়েন্স এণ্ড ফ্ৰেছাৰ দুইসকলে আবেদন কৰিব পাৰিব জব সেক্টৰটো হৈছে টুৰিজম এণ্ড হস্পিটেলিটি
প্লাম্বিং অৰ্গেনিক গ্ৰোৱাৰ আৰু ইলেক্ট্ৰিচিয়ান তো এনেকুৱা সেক্টৰত আপোনালোকে জবটো কৰিব লাগিব শিক্ষাগতৰ হতে মিনিমাম গ্ৰেজুৱেট বিচাৰিছে willing to relocate in northeast salary negatable পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক পাৰ্টি সকলে এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে এই পোষ্টৰ বিষয়ে যদি ইয়াত কৈ আৰু কিবা জানিব বিচাৰে 8638159788 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 22 ফেব্ৰুৱাৰীলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ব্ৰাইট বাৰ্গেনিং জুনিয়ৰ স্কুলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ফিমেল পিআৰটি টিচাৰৰ কাৰণে তাৰ পিছতে আছে আসামিজ সাবজেক্ট টিচাৰ তো অসমীয়া সাবজেক্ট পঢ়াব পৰাকৈ শিক্ষক বিচৰা হৈছে শিক্ষাগতৰ হতে বিএড ডিএলএড কৰা কেণ্ডিডেট বিচাৰিছে তাৰ পিছতে পোষ্ট আছে যোগা টিচাৰ তো যোগা শিকাবৰ কাৰণে যোগা শিক্ষকৰ পোষ্ট মুকলি কৰা হৈছে তো এই পোষ্ট কেইটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে এই মেইলটোত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ